হয় চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ বৰ্তমান এতিয়া অগ্নিগৰ্ভেক পৰিস্থিতিৰ সন্মুখীন হৈছে বাংলাদেশী যিসকল নাগৰিক আছে তেওঁলোক প্ৰতিবাদমুখৰ হোৱা পৰিলক্ষিত হৈছে যিহেতু বাংলাদেশৰ আসন সংৰক্ষণক লৈ বৰ্তমান সমগ্ৰ যি চুবুৰীয়া ৰাষ্ট্ৰখন আছে সু চুবুৰীয়া ৰাষ্ট্ৰখন সম্পূৰ্ণৰূপে এক অগ্নিগৰ্ভ পৰিৱেশলৈ পৰ্যবেক্ষিত হোৱা পৰিলক্ষিত হৈছে তাৰ লগতে এষাৰ কথা ক'ব লাগিব যে অসমৰ লগতে দেশৰ বহু ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ অসমৰ বহু ছাত্ৰ ছাত্ৰীসকল বিভিন্ন সেই উচ্চ শিক্ষানুষ্ঠানত বাংলাদেশৰ উচ্চ শিক্ষানুষ্ঠানলৈ ধাপন মেলে নিজৰ অধ্যয়ন কৰিবলৈ আৰু এই ক্ষেত্ৰত আমি ইতিমধ্যে এন বি নিউজত দেখাইছিলোঁ যে ধুবুৰীকে আদি কৰি অসমৰ বিভিন্ন জিলাত যিসকল ছাত্ৰ ছাত্ৰীসকলে এই প্ৰতিবাদৰ মুখামুখি হৈছিল তেওঁলোক ইতিমধ্যে আহি গৃহস্থল আহি পাইছে গৃহভূমি আহি পাইছে শিৱসাগৰো তেনে এজন ছাত্ৰ ইতিমধ্যেই ঢাকা ইনষ্টিটিউট দি ডেলটা চিকিৎসা মহাবিদ্যালয় আছিল এমাহৰ পূৰ্বে তেখেত শিৱসাগৰৰ জেঙনিকুটীয়াৰ পৰা তেওঁ নিজৰ অধ্যয়নৰ বাবে এক সপোন লৈ পেলাই ঢাকালৈ গৈছিল আৰু বৰ্তমান তেওঁ এন বি নিউজ নিজৰ সন্মুখত তেওঁৰ যি বাস্তৱ অভিজ্ঞতাৰ কথা যিহেতু প্ৰতিবাদমুখৰ হোৱা পৰিলক্ষিত হৈছিল আৰু বিভিন্ন আচলতে তেওঁৰ ঘাট প্ৰতিঘাতৰ মাজেৰে তেওঁ আহি পেলাই শিৱসাগৰৰ যি জেঙনিকটীয়াস্থিত বাসগৃহ তেওঁৰ পিতৃ আৰু মাতৃৰ কাষত আহি পাইছে আমি পোনে পোনে আব্বাচলীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম তেখেতৰ পৰা জানিব চেষ্টা কৰিম যে তেওঁৰ এই যাত্ৰা পথত বা তেওঁ কি ধৰণে আচলতে এক বাস্তৱ অভিজ্ঞতাৰ এক দুঃস্বপ্নৰ অভিজ্ঞতাৰ তেওঁৰ সন্মুখীন হ'বলগীয়া হৈছিল আমি পোনে পোনে এন বি নিউজৰ যি দৰ্শকসকলক আমি আব্বাস আলিৰ মুখ পাৰে এইসমূহ কথা শুনাবলৈ চেষ্টা কৰিম কেনেকুৱা অভিজ্ঞতা আছিল কিমান দিনৰ আগত গৈছিলা কি ক'বা মানে সমগ্ৰ হোষ্টেলৰ পৰা যিহেতু তুমি এয়াৰপৰ্ট আহিলা এয়াৰপৰ্টৰ পৰা গৃহ এই সমগ্ৰ যি হেৰিটো তাত তোমাক কোনে কোনে সহায় কৰিছিলে এই গোটেই সমগ্ৰ বিষয়বস্তুটো কি ক'বা মই যোৱা মাহৰ আঠাইছ তাৰিখে তালৈ গৈছিলোঁ এম বি বি এছ কৰিবলৈ ডেল্টা মেডিকেল কলেজত তাত আমি তেনেকৈ মানে তাত পৰিস্থিতি খুবেই বেয়া আমি বহুত আমাৰ মানে এদিন হাফ ক্লাছ হৈ গৈছে হাফ ক্লাছ হৈ যোৱা দিনাখন আমি বহুত ভয় খাইছিলোঁ আমি ইণ্ডিয়ানখিনিয়ে তেতিয়া মানে আমি বহুত মানে বহুত ভয়ত আছিলোঁ আমি নেট চেট চব অফ ঘৰৰ কণ্টেক্ট আমাৰ মিছ হৈ গৈছিলে তেনেকুৱাত আমি যেতিয়া আমি গোটেই ইণ্ডিয়ানখিনিয়ে কথা পাতিলোঁ ইণ্ডিয়ানখিনিয়ে কথা পতাৰ পিছত যেতিয়া চবে ঘৰ যাওঁ ঘৰ যাওঁ কৈ আছে তেনেকুৱাত আমি অসমৰ পাঁচটা আছিলোঁ আমাৰ হোষ্টেলখনত আমি পাঁচটাৰিখ টিকেট কাটিলোঁ বহুত ইণ্ডিয়ানৰ টিকেট কাটিলে ইণ্ডিয়াত টিকেট কটাৰ পিছত আমাৰ হোষ্টেলৰ পৰা ওলাই আহিব পৰা আমাৰ কোনো সুবিধা সা সুবিধা নাই সুবিধা নোপোৱাৰ কাৰণে আমি এজন ছিনিয়ৰ আছিলে আমাৰ কলেজৰ ছিনিয়ৰজনক আমি কণ্টেক্ট কৰিলোঁ যে আমাক অলপ সহায় কৰি যেনে তেনে এয়াৰপ'ৰ্টলৈ পহচাওক আমাক তেওঁ ওঠৰ তাৰিখে আমাৰ ওঠৰ তাৰিখে ৰাতি আঠটা বজাত আমাক হোষ্টেলৰ পৰা এখন এম্বুলেঞ্চ দি পোন্ধৰজন ইণ্ডিয়ান ওলোৱাই আনিছে তাৰে ভিতৰত পাঁচজন আমি অসমৰ আছিলোঁ কিছুমান ৱেষ্ট বেংগলৰ আছিলে কিছুমান উত্তৰ প্ৰদেশ দিল্লী তেনেকৈ আছিলোঁ পোন্ধৰজনক আমাক ওলাই অনাৰ পিছত এখন নাৰ্ছিং হোমত প্ৰাইভেট নাৰ্ছিং হোমত আমাক ৰাখিছিলে ৰাতি আঠটাৰ পৰা এদিনে ৰাখিছিলে ৰখাৰ পিছত খানা পিনা চব বাংলাদেশৰ আমাৰ ছিনিয়ৰজনে খুৱাইছিলে খুৱাই মেলি ঊনৈছ তাৰিখে ৰাতি এ তিনিটাৰ বজাত আমাক সেইখন হস্পিটেলৰ পৰা ওলাই এয়াৰপৰ্টলৈ নি থকা অৱস্থাত এটা ৰাস্তাত আমাক এটা সংগঠনে ধৰি মানে কি ক'ম আৰু ক'ব নোৱাৰা পৰিস্থিতিত গাড়ী ভাঙিছে এজনক মাৰিছে এজনৰ মোৰ তাৰ ড্ৰাইভাৰজনক মাৰি গোটেই মুখ চুখ ফালি দিছে তেতিয়া আমাৰ বাংলাদেশীৰ লগৰজনে ছিনিয়ৰজনে মানে সিহঁতৰ হাতত হাতে ভৰিয়ে ধৰি মেলি আমাক যেনে তেনে উদ্ধাৰ কৰি মেলি আমাক এয়াৰপৰ্ট পচালে এয়াৰপৰ্ট পচোৱাৰ পিছত আমি যেতিয়া এয়াৰপৰ্টত সোমাইছোঁ তেতিয়া আমাৰ মনটো শান্তি লাগিছে কিন্তু আমি ঘৰৰ লগত অকণো কণ্টেক্ট নাই এয়াৰপৰ্ট সোমোৱাৰ পিছলৈকে এয়াৰপৰ্টত সোমাইছোঁ তাৰপিছত আমাৰ নেট নাই কোনো হেৰি নাই আমাৰ ফ্লাইট দিলেই মাৰিছে এইপিনে মাহঁতে বহুত চিন্তা আমিও চিন্তা আমি পাঁচটা অসমীয়া যেনে তেনে তেনেকৈয়ে আছোঁ কিন্তু অসমীয়া পাঁচটা থকাৰ পাছতো আমাৰ এখন ফ্লাইটত আমি চাৰিটা আছোঁ এখন ফ্লাইটত আমাৰ এ এটা থাকি আহিছে সি থাকি অহা দুটা ফ্লাইট বহুত দিলে আমি আহি পাইছোঁ কেলকাতা পাব লাগে ছটাত আমি আহি পাইছোঁ আঠটাত কিন্তু আমাৰ যি এজন থাকি আহিছিলে আমি তাৰ কাৰণে এয়াৰপৰ্টত বহি থাকিবলগীয়া হৈছে সি ৰাতি বাৰটা বজাত এয়াৰপৰ্ট পাইছে সি মানে ভালেগৈ তাৰপিছত আমি বহুত মানে বৰ বেয়া বহুত বেয়া বেয়া দৃশ্য দেখিছোঁ ৰাস্তাত আমি ক'ব নোৱাৰা মানে কি অৱস্থাত আমি ওলাই আহিছোঁ তাত মানে বাংলাদেশীৰ লগৰ ছিনিয়ৰজনে যদি আমাক সহায় নকৰাহে বহুত বিপদত পৰিলোঁহেঁতেন এতিয়াও আমাৰ হোষ্টেলত ওৱান ফিফটিৰ ওপৰত ইণ্ডিয়ান ফচি আছে আপোনালোকে মানে গভমেণ্টে অলপ সহায় কৰি আমাৰ ছিনিয়ৰখিনি বা জুনিয়ৰ যোনে যিমান কলেজত যিমান আছে চবকে যাতে ওলোৱাই আনে আমি সেইটোৱে মানে প্ৰে' কৰিছোঁ আমাক অলপ সহায় লাগে ইণ্ডিয়ানখিনিক তাৰপৰা উদ্ধাৰ কৰি আনিবলৈ লোকেলসকলে তোমালোকক সহায় কৰিছিলে তাৰ লোকেলসকলে মানে আমি এটাৰ পৰাই সহায় খুজিছিলোঁ যিজনে আমাক সহায় কৰিছিলে আমি বেলেগ কাৰো লগত আমি কণ্টেক্ট কৰা নাছিলোঁ কিয় মানে তেওঁলোকক মানে কণ্টেক্ট কৰিবলৈ ভয় লাগিও নাছিল চিনাকিও নাছিল ভয়ো লাগে কি জানি আমাৰ এটা মানে আমাৰ কলেজ চলেজ চব ভাঙি দিয়া হৈছিলে আমাৰ কলেজৰ চিকিউৰিটি গাৰ্ডক মাৰি পেলাইছে পাঁচজনীয়ে কলেজৰ কৰ্মীক মাৰি পেলালে সেইটো কাৰণে মানে আমি কওঁ আমাৰ হোষ্টেলখন বিচাৰি ফুৰিছে আমাৰ হোষ্টেলখনত ঠিকনাটো সিহঁতি বিচাৰি পোৱা নাছিলে আমি সেইটো কাৰণে লোকৰ পৰা হেল্প খুজিবলৈও ভয় লাগিছে কিজানি আমাৰ হোষ্টেলৰ এ লোকেশ্যনটো পাই যায় বুলি মানে আমি হোষ্টেলত আছোঁ বুলি ভয় লাগিছে সেইকাৰণে আমি কাক হেল্প বিচাৰত মানে ভয়ত আমি কাকোৱে কথা কোৱা নাছিলোঁ যেতিয়া আমি চিনিয়ৰজনক কথা ক'লোঁ তেওঁ যেতিয়া এম্বুলেঞ্চ দি আমাক সহায় কৰিলে তেতিয়া মানে আমাৰ অকণমান সাহস পাইছোঁ যে আমাৰ লগত কোনোবা আছে বুলি ইয়াতো মানে হয় তেখেতৰ আববাছৰ মাতৃ আছে আমি তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম পুত্ৰ আহি ইতিমধ্যেই গৃহ আপোনাৰ ঘৰ পাইছে সেই সময়কণত কেনেকুৱা সোধাটো আচলতে অপ্ৰাসংগিক কেনেক কেনেকুৱা কেনেকুৱা লৈ এতিয়া ল'ৰা দেখি ভালেই লাগিছিলে যেতিয়া ল'ৰা তাত আছিলে কোনো কণ্টেক্ট নাছিলে কণ্টেক্ট নথকাত আমি চিন্তিত হৈ পৰিছিলোঁ আৰু মানে তেতিয়া আমাৰ অৱস্থাই বেয়া আছিলে তাৰপিছত সি যেতিয়া কলিকতা পালে কলিকতা পাই মেলি ফোন কৰিলে পালোঁহি বুলি তেতিয়া আমি মনটো মানে অলপমান শান্তি পাইছোঁ আৰু গুৱাহাটী আমি গলো গুৱাহাটীত গৈ তাক যেতিয়া দেখাৰ লগে লগে সি যেনিবা স্বাস্থ্যতে আছে সেইটো দেখিছো আৰু আমি সেই বাংলাদেশৰ লৰাজনকে আৰু বৰপেটা লৰা এজন চিনিয়ৰ সেই লৰা দুজনক আমি বহুত ধন্যবাদ দিছো তেওঁলোকৰ সহায় সহযোগত সি আহি এয়াৰপৰ্টত পাইছেহি আৰু এতিয়া আহি আমাৰ ঘৰ পালেহি আমাৰ লগত আছে সুখী বহুত সুখী এতিয়া দেউতাক হিচাপে কি কব মোৰ এতিয়া মই বহুতেই সুখী মই তাক কালি দেখি যেতিয়া কলিকতা পালোহি বুলি ক'লে মই বহুত আনন্দিত আৰু মই বিশেষকৈ মই বাংলাদেশৰ ল'ৰা আৰু ধুবুৰীৰ ল'ৰা দুটাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় এয়া আছিল এন বি নিউজৰ দৰ্শকৰ সন্মুখত আব্বাছ আলী আৰু তেখেতৰ পৰিয়ালবৰ্গ যিহেতু পুনৰবাৰ কৈছোঁ যে প্ৰতিবেদনৰ প্ৰথমবাৰ্ধতে আমি জনাইছিলোঁ যে তেখেত বাংলাদেশৰ যি ডেল্টা মেডিকেল কলেজ আছে তাত তেওঁ অধ্যয়ন কৰিব গৈছিল এমাহৰ পূৰ্বে আৰু বৰ্তমান যি অগ্নিগৰ্ভা পৰিস্থিতি বাংলাদেশত হৈছিল তাৰ আচলতে বাস্তৱ অভিজ্ঞতা লৈ পেলাই বৰ্তমান শিৱসাগৰৰ যি জেঙনিকুটীয়া স্থিত তেওঁৰ পিতৃ আৰু মাতৃৰ কাষত আহি উপস্থিত হৈছে আব্বাছ আলী আৰু এন বি নিউজৰ সন্মুখত আব্বাছ আলী বাংলাদেশৰ যি বাস্তৱ অভিজ্ঞতা সেই বাস্তৱ অভিজ্ঞতাৰ কথা বৰ্ণনা কৰি গল হয়